সঁচাকৈ এলাগী হল নেকি প্ৰফুল্ল কুমাৰ মহন্ত? এলাগী হল নে এলাগী কৰিলে? দেওবাৰে মুকলি হল অসম বিধানসভাৰ নতুন ভৱন। লোকসভাৰ অধ্যক্ষ ওম বিৰলাই মুকলি কৰিলে বিধানসভাৰ নতুন ভৱন। অসম বিধানসভাৰ নতুন ভৱনৰ শুভাৰম্ভণি অনুষ্ঠানত লোকসভাৰ অধ্যক্ষৰ মুখত পূৰ্বৰ প্ৰতিগৰাকী মুখ্যমন্ত্ৰী তথা ৰাজনৈতিক নেতাৰ নাম। গোপীনাথ বৰদলৈ, লক্ষ্যধৰ চৌধুৰী, ভূপেন হাজৰিকালৈ সকলোকে স্মৰণ। বিষ্ণুপ্ৰসাদ ৰাভাকো স্মৰণ কৰিলে ওম বিৰলাই। অসমৰ বিকাশৰ বাবে সকলোকে শ্ৰদ্ধাৰে সোঁৱৰিলে লোকসভাৰ অধ্যক্ষগৰাকীয়ে। ইস ৰাজ্য কে পেহলে মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈজী কা, ভূপেন হাজাৰিকাজী কা, বিষ্ণুপ্ৰসাদজী কা, লক্ষ্যধৰজী কা আৰু কেই স্বতন্ত্ৰতা সেনানী আৰু ৰাজনেতাও কা বহু বড়া যোগদান ইস ৰাজ্য কে বিকাশ কে লিয়ে ৰহা হে। আজ হম সব ইস স্বর্ণিম দিন মে উন সবকো ইয়াদ করতে হ্যাঁ জিনকে কারণ আজ অসম নই প্রগতি কি ওর বড় রা হ্যাঁ। অসম বিধানসভাৰ নতুন ভৱনৰ শুভাৰম্ভণি অনুষ্ঠানৰ ঐতিহাসিক মুহূৰ্তত বিগত সময়ৰ প্ৰতিগৰাকী মুখ্যমন্ত্ৰীক সোঁৱৰিলে অসম বিধানসভাৰ বৰ্তমানৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়েও। মুখ্যমন্ত্ৰীৰ মুখতো বিগত সময়ৰ প্ৰতিগৰাকী মুখ্যমন্ত্ৰীৰ নাম। গোপীনাথ বৰদলৈৰ পৰা আৰম্ভ কৰি হিতেশ্বৰ শইকীয়া, তৰুণ গগৈলৈ সকলোকে সোঁৱৰিলে মুখ্যমন্ত্ৰীয়ে। সৰ্বানন্দ সোণোৱালকো প্ৰশংসা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই প্ৰাজ্ঞ ব্যক্তিসকলৰ মাজত অসমৰ প্ৰথম প্ৰধানমন্ত্ৰী ভাৰত ৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ আছিল এক সুকীয়া স্থান। বিৰোধী পক্ষৰ নেতা হিচাপে শ্ৰী গৌৰী শংকৰ ভট্টাচাৰ্যই অসমৰ বঞ্চিত আৰু দৰিদ্ৰ শ্ৰেণীৰ অধিকাৰৰ বাবে এই বিধানসভাৰ মঞ্চখনকেই তেওঁৰ সংগ্ৰামৰ মূল ভেটি হিচাপে গঢ়ি তুলিছিল। অসমৰ সাংস্কৃতিক আৰু সাহিত্য জগতৰ তিনি নক্ষত্ৰ ডক্টৰ ভূপেন হাজৰিকা, বিষ্ণুপ্ৰসাদ ৰাভা আৰু লক্ষ্যধৰ চৌধুৰীয়েও এই বিধানসভাৰ আসন অলংকৃত কৰিছিল। প্ৰয়াত বিষ্ণুৰাম মেধি, ভীমবৰ দেউৰী, ৰূপনাথ বৰ্ম, অমিয় কুমাৰ দাস, পুষ্পলতা দাস, ফকৰুদ্দিন আলী আহমেদ, শৰৎ চন্দ্ৰ সিংহ, বিমলা প্ৰসাদ চলিহা, মহেন্দ্ৰ মোহন চৌধুৰী, দেৱকান্ত বৰুৱা, হিতেশ্বৰ শইকীয়া, তৰুণ গগৈ আৰু আজি আমাৰ মাজত উপস্থিত থকা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দৰে ৰাজনৈতিৰ পুৰুধা ব্যক্তিসকলে এই বিধানসভাৰ মজিয়া শুৱনি কৰিছিল। কিন্তু মুখ্যমন্ত্ৰীয়ে পাহৰিলে প্ৰফুল্ল কুমাৰ মহন্তও অসমৰ মুখ্যমন্ত্ৰী আছিল। নিজৰ ভাষণত এবাৰো মহন্তৰ নাম উচ্চাৰণ নকৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ লেখিয়াকৈ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়েও পাহৰিলে প্ৰফুল্ল কুমাৰ মহন্তৰ নাম। গোপীনাথ বৰদলৈ, ৰূপনাথ ব্ৰহ্ম, শৰৎ চন্দ্ৰ সিংহ, হিতেশ্বৰ শইকীয়া, বিষ্ণুপ্ৰসাদ ৰাভা, ডক্টৰ ভূপেন হাজৰিকা, গৌৰী শংকৰ ভট্টাচাৰ্য আদি মহান ব্যক্তিসকলে অসম বিধানসভা অলংকৃত কৰিছিল। এই সৌষ্ঠৱ আৰু গৌৰৱৰ অংশীদাৰ হিচাপে মই বিধানসভাৰ মৰ্যাদা ৰক্ষাৰ বাবে যৎপৰোনাস্তি চেষ্টা কৰি আহিছোঁ। এসময়ত আছক নেতৃত্ব দি পৰৱৰ্তী সময়ত দুবাৰকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ আসন শুৱনি কৰা প্ৰফুল্ল কুমাৰ মহন্তক এতিয়া সকলোৱে পাহৰিলে। ৰাজনৈতিকভাৱে পাহৰণিৰ গৰ্ভত প্ৰফুল্ল কুমাৰ মহন্ত। মুখ্যমন্ত্ৰীৰ মুখত পূৰ্বৰ দুবাৰৰ মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ নাম উচ্চাৰণ নোহোৱা বিষয়টোত শাসকীয় পক্ষৰ বিধায়ক অতুল বৰাৰ মন্তব্য। মুখ্যমন্ত্ৰীয়ে প্ৰফুল্ল কুমাৰ মহন্তৰ নাম কোৱাটো দৰকাৰ আছিল, পিছে কিয় উচ্চাৰণ নকৰিলে কোৱাটো উচিত নহ'ব। অৱশ্যে কৰাৰ দৰকাৰ আছিলে, হয় অৱদান নাই বুলি মই কিয় ক'ম, মানে কিয় উচ্চাৰণ নকৰিলে সেইটো হয়তো মই ক'ব নোৱাৰিছোঁ। অগপৰ বৰ্তমানৰ সভাপতি মন্ত্ৰী অতুল বৰাই বোলে মুখ্যমন্ত্ৰীৰ ভাষণটো মনেই নকৰিলে, সেয়েহে নুশুনিলে মুখ্যমন্ত্ৰীৰ মুখত প্ৰফুল্ল কুমাৰ মহন্তৰ নাম উচ্চাৰণ হ'ল নে নাই। পিছে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ নাম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখত ফুটকেই বা নুফুটক, দেওবাৰে কিন্তু অসমবাসীয়ে লাভ কৰিলে এটা অত্যাধুনিক বিধানসভাৰ ভৱন। এতিয়া বিধানসভাৰ সদস্যসকলৰ কাম হ'ল নতুন অত্যাধুনিক বিধানসভাৰ ভৱনৰ শীততাপ নিয়ন্ত্ৰিত কোঠাত বহি জনতাৰ দুখ দুৰ্গতি দূৰ কৰা। দেওবাৰৰ ঐতিহাসিক দিনটোত সমগ্ৰ অসমবাসীয়েও তাকেই কামনা কৰিছে।
নিউজ ডেস্ক রিপোর্ট, নিউজ প্লাস।